Hello everyone, কি খবর সকলোৰে নিছে ভালে সগে আৰু মুৰু ভাল আমি এটা আজি চেলেঞ্জ ভিডিও কৰিম আৰু আপোনালোকে চাই থাকিব কি চেলেঞ্জ ভিডিও কৰো আপোনালোকে ভিডিওটোতে গম পাব আৰু চাই থাকিব এতিয়া আমি কৰিব কানে সকি পাৰি লৈছো ধুনিয়া কৈ চেলেঞ্জ ভিডিও কৰিব চাই থাকিব দেই সকলোৱে চেলেঞ্জ ভিডিও কৰিবলৈ ৰখি আছে দৰ্শক আজি চেলেঞ্জ ভিডিওটো হৈছে ইজনে সিজনক কেনে কৈ মানে হহাব পাৰি কোনে কোনে পাৰে মানে কাক হহাবলৈ তাকে আমি এটা চেলেঞ্জ কৰিম দুজনী এনেকে বহিম খম খমকে কোনে কাক হহাব পাৰে আপোনালোকে চাই থাকিব ভিডিওটো ইন্টাৰেষ্টিং হ'ব আও আও হৈছে এনে হাই কৈ দিয়া হাই কৈ দিয়া ইস দাঁত কেটা ইমান গেলা কালি বা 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 পার নুগা মানুষজনী হবে লাগে কি বুলি কম এটা এজনী ঢেৰ পানী থাকে বহুত বহুত পানী ই পানীলৈকে গোন্ধত থাকি মানুহে মই বোলে চাবি কেমেৰালৈকে আছে আজি বহুত ডাঙৰ তই মই হহাম এতিয়া গলি হাঁহ হ'ব নাই এতিয়া মই হহামা মগলে গলে হাঁহি যাম তাৰপৰা স্কুলৰ কৰি পেলাই কৰা পেলে হাঁহি যাওঁ বোলে গান লাগে চাওঁ কি বুলি ক'ম বোলে মোকলৈকে টিপি টিপি থৈ গ'ল আমাৰ আৰু বায়লি ওলাই আহিব শুনি মোলৈকে তই এনেকে হাঁহিছে সি বলে তো এতিয়া মুৰ্গা হৈছে যিয়ে মানে হাৰিছে কিমান দুজনী মানে হাৰিছে যে সেইকাৰণে মুৰ্গা হৈছে এইকেইজনী মুৰ্গা বনাওঁ